মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছো কৈছো আপোনালোক সকলো বহুত ভালে আছে আজি মই লৈছো গৰু ডিজাইনৰ এখন চাদৰ যত গুটি ডিজাইনখিনি আপোনাৰ ফ্ৰন্ট সাইডে পৰিব আপোনালোকে সব সম্পূৰ্ণ ভিডিওটো আৰম্ভত কমেন্ট কৰি পেলাই জনাবলৈ নাপাহৰিব আপোনালোকৰ আজি এই ভিডিওটো চাই পেলাই কেনেকুৱা লাগিলে যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছো চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আৰু বেছি দেৰি নকৰো চাওঁ বলক আজিৰ ভিডিওটো এতিয়া চাওক ফ্ৰেণ্ডছ মই চাদৰখনত ট্ৰেচিঙৰ কামখিনি আগতেই কৰি ল'লোঁ যিখিনি ফ্ৰণ্টৰ ছাইড পৰিব সেই ছাইডটো ধুনীয়াকৈ মিলাই পেলাই মই ফুলখিনি জোখমতে আঁকি ল'লোঁ আৰু তাৰপিছতে এতিয়া মই কালাৰ কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু তাৰ কাৰণে মই প্ৰথমতে বগা কালাৰটো ব্যৱহাৰ কৰিছোঁ এক্ৰেলিকৰ আৰু এডাল 3 নম্বৰ ব্ৰাছ ৰাউণ্ড ব্ৰাছ লৈছোঁ মই এইখিনি কৰোঁতে আৰু এইখিনি চাওকচোন মই বাহিৰ ছাইডৰ পৰা প্ৰথমতে কালাৰটো কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ অকণমান ভিতৰলৈ কালাৰটো সুমিয়াই লৈ আনিছোঁ আৰু তাৰপিছতে এইখিনি বগাখিনি কৰা হৈ যোৱাৰ পিছতে মই ইয়াত য়েল্লো কালাৰ দিম এতিয়া মই লৈছোঁ লেমন য়েল্লো আৰু লেমন য়েল্লোটো অকণমান বৰ্ডাৰখিনিত কৰি পেলাই বাকী যিখিনি হোৱাইট কালাৰ আছিলে সেই দুইখিনি কালাৰ মিলাই পেলাই মই ভালকৈ কালাৰটো মিক্স কৰি দিলোঁ আৰু এই পাতখিনি কালাৰ কৰিবৰ কাৰণে মই প্ৰথমতে য়েল্লো আৰু গ্ৰীণ মিক্স কৰি লৈছিলোঁ আৰু তাৰপিছতে অকণমান হাইলাইট কৰিবৰ কাৰণে মই ওপৰত বগা দি দিছোঁ আৰু চাওক এতিয়া মোৰ পাতৰ আৰু ওপৰৰ ফুলপাহ হৈ গ'ল তাৰপিছতে এতিয়া মই এই তলৰ ফুলপাহ কৰি আছোঁ তাৰ কাৰণে এই যিখিনি ক'লা মাৰ্কখিনি দেখিছে আপোনালোকে ফুলখিনি আঁকি থোৱা সেই তাত মই এই ধৰণে প্ৰথমতে হোৱাইটটো কৰি গ'লোঁ আৰু বাহিৰত যেতিয়া হোৱাইটটো কৰি লওঁ তেতিয়া শ্বেডিং মানে কালাৰটো শ্বেডটো ধুনীয়া আহে আৰু পিছত মই অকণমান য়েল্ল' কালাৰ কৰি দিছোঁ আৰু এতিয়া লাহেকৈ এই কালাৰ দুইখিনি মই শুকা মানে ব্ৰাছডালেদি মিলাই দিম আৰু চাওক ফ্ৰেণ্ডছ এইখিনি কাম যিটো মানে শ্বেডিঙৰ কামটো হয় শ্বেডটো আমি একেবাৰে সোনকালে কৰিব লাগিব কালাৰখিনি যদি শুকাই যায় তেতিয়া শ্বেডটো ভালকৈ নাহিব আৰু এই কালাৰখিনি চাওকচোন আৰু অকণমান যদি কালাৰটো ডাঠ হৈ থকা নিচিনা পায় তেতিয়াহ'লে অকণমান মিডিয়াম ওৱান মিক্স কৰিলেই হৈ গ'ল এতিয়া মই লৈছোঁ ব্ৰাউন কালাৰ আৰু ব্ৰাউন কালাৰৰ সহায়ত মই একদম ফুলপাহৰ মাজভাগৰ পৰা অকণমান কালাৰখিনি আনিবলৈ চেষ্টা কৰিছোঁ আৰু ফুলৰ যিখিনি পাহি হয় সেই পাহিবিলাক এটা এটাকৈ দেখুৱাবলৈ এই ধৰণে সুবিধা হ'ব আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো আৰু ছাইডত অকণমান মই গুলপীয়া কালাৰটো কৰি দিছোঁ এতিয়া এইখন পাত কৰিবৰ কাৰণে চাওকচোন মই একেখন পাততে দুটা পাৰ্ট কৰি ল'লোঁ য়েল্ল' আৰু গ্ৰীণ কৰি পেলাই আৰু তাৰপিছতে দুটা কালাৰ মই একেলগে মিক্স কৰি দিলোঁ একেবাৰে চিম্পল হয় আৰু কিন্তু দেখিবলৈ এটা ধুনীয়া শ্বেড আহে আৰু এইখন পাতত চাওক ফ্ৰেণ্ডছ মই গ্ৰীণ আৰু হোৱাইট দি পেলাই কণ্ট্ৰাষ্ট কৰিছোঁ যিহেতু হোৱাইট দিছোঁ আৰু অকণমান পাতখন দেখিবলৈ ব্ৰাইট লাগিব আৰু এইখিনি মই ইয়াতে পুৰা কমপ্লিটলি ফিল কৰিছোঁ এই বগাটো দি পেলাই আৰু তাৰ ওপৰতে মই ইয়াত দিম এতিয়া য়েল্ল' কালাৰ চেণ্টাৰটো অকণমান ডাৰ্ক হ'ব আৰু বাহিৰৰ ফুলৰ বাহিৰ ছাইডটো যিখিনি ওপৰলৈ গুচি যাব সেই পাৰ্টটো অকণমান লাইট কৰি দিম
আৰু এই ফুলপাহত চক ফ্ৰেণ্ডছ যিখিনি আপোনালোকে এতিয়া লাইনবিলাক দেখিছে সেই লাইনত মই অকণমান কালাৰ প্ৰথমতে আউটলাইন নিচিনাকৈ কৰি ল'লোঁ আৰু তাৰপিছতে মই ফুলপাহ হাফ ছেট কৰিম মানে ষ্ট্ৰকডাল মই বাহিৰ ফালৰ পৰা ভিতৰৰ ফালে আনিম আৰু হাফে কৰিম গোটেই ফুলটো ফিল কৰি নিদিওঁ আৰু আপোনালোকে চাই যাওকচোন এইটো এটা ধুনীয়া ডিজাইন আহে এনে এই ধৰণে যদি আমি ছেটটো কৰোঁ আৰু এই ফুলপাহত চাওক ফ্ৰেণ্ডছ ইয়াতে জাষ্ট মই কালাৰ দুটা কালাৰ মিক্স কৰিহে মই ছেটটো দিছোঁ ইয়াতে কোনো ধৰণৰ তেনেকৈ ষ্ট্ৰক দেখা পোৱা নাযায় একদম চিম্পল প্লেইনকৈ ৰাখিছোঁ এই পাহ ফুলত আৰু এই একেধৰণে তাৰপিছতে দুটা কালাৰ দি পেলাই মই কালাৰটো বাছ মই ইয়াতে মাৰ্জ কৰিহে দিছোঁ ইয়াতে ষ্ট্ৰকবিলাক ইমান ভালকৈ দেখা পোৱা নাই কিন্তু কালাৰখিনি কৰা হোৱাৰ পিছত মই এইখিনি শুকাবলৈ দিলোঁ ভালকৈ ৰ'দত আৰু তাৰপিছতে ইয়াৰ যিটো উল্টা ছাইড আছে উল্টা ছাইডে মই ষ্ট্ৰি কৰি দিলোঁ আৰু চাওঁচোন আহক ফ্ৰেণ্ডছ এতিয়া মোৰ এই চাদৰখনৰ ফাইনেল লুকটো কেনেকুৱা হৈছে আৰু এইখন হৈছে চাওক ফ্ৰেণ্ডছ মোৰ চাদৰখন আপোনালোকৰ কেনেকুৱা লাগিলে আজিৰ এই ভিডিঅ'টো জনাবলৈ নাপাহৰিব আৰু যদি আপুনি প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ